Hello friends, welcome to my channel Dynamic Nivz. কি খবৰ আপোনালোকৰ? আজি মই আপোনালোকৰ ওচৰলৈ একদম সৰু ইজি ৰেচিপি এটা লৈ আহিছোঁ। একচুৱেলি এইটো স্নেক্সত দিব পাৰে আপোনালোকে আৰু ল'ৰা ছোৱালীও খাই খুব ভাল পাব আৰু ডাঙৰ মানুহেও খাই ভাল পাব আৰু খুব সহজতে হৈ যাব। তো মই ভাবিলোঁ ৰেচিপিটো আপোনালোকলৈ আগবঢ়াওঁ আহক। ৰেচিপিটো বনাবলৈ মোক লাগিব অলপমান কৰ্ণ, তাৰপিছত ল'লোঁ অলপমান কাবুলি চানা, তাৰপিছত এটা পিঁয়াজ সৰু সৰুকৈ কাটি ল'লোঁ, দুটা জলকীয়া, নহৰু, আদা সৰু সৰুকৈ কাটি ল'লোঁ। এতিয়া কেৰাহীখনত 2 চামুচমান তেল দিছোঁ, তেল মানে ৰিফাইনখিনি গৰম হোৱাৰ লগে লগে মই আকৌ ইয়াতে অকণমান যিখিনি পিঁয়াজ কাটি লৈছিলোঁ পিঁয়াজখিনি দিলোঁ। পিঁয়াজখিনি দিয়াৰ পিছত পিঁয়াজখিনি যেতিয়া অকণ ভাজিম, যেতিয়া অকণ পানীটো গুচি যাব তেতিয়া আকৌ আদাখিনি দিলোঁ, তাৰপিছত নহৰুখিনিও দি দিম, তাৰপিছত জলকীয়াখিনিও দি দিম। জলকীয়াখিনি দি ভালকৈ লৰাম। এতিয়া যেতিয়া পিঁয়াজখিনিৰ পৰা পানীটো নোহোৱা নিচিনা হ'ব তেতিয়ালৈকে লৰাই থাকিম। তাৰপিছত যেতিয়া নোহোৱা হ'ব তেতিয়া তাতে আপোনাৰ কাবুলি চানাখিনি দি দিলোঁ। কাবুলি চানাখিনি দিয়াৰ পিছত এইখিনি প্ৰথমতে কাবুলি চানাখিনি অকণমান ভালকৈ মিলাই ল'ম। মিলাই লৈ অকণমান সোৱাদ অনুসৰি নিমখ দিলোঁ। তাৰপিছত অলপমান গোলমৰিচ দিছোঁ, জালুক। এইখিনি এতিয়া ভালকৈ মিলাম। এতিয়া যিখিনি কৰ্ণ আছিলে কৰ্ণখিনিও দি দিয়া হ'ল। এক চামুচ ভিনেগাৰ দিয়া হ'ল। এতিয়া 1 চামুচ চয়া চচ দিয়া হৈছে। গোটেইখিনি ভালকৈ মিলাই লৈ আকৌ 2 চামুচ আপোনাৰ টমেটো চচ 2 চামুচ দিয়া হৈছে। টমেটো চচখিনি দি ধুনীয়াকৈ মিলাম। এতিয়া 1 চামুচ চিলি চচো দিয়া হ'ল, ৰেড চিলি চচ। ধুনীয়াকৈ গোটেইখিনি মিলাই এতিয়া অকণমান সময় ভাজিম। যেতিয়ালৈকে কেৰাহীখনত লাগি নধৰে তেতিয়ালৈকে আমি অকণমান ভাজিম আৰু কালাৰটো যেতিয়া ধুনীয়া হ'ব, এতিয়া চাওক কালাৰটো ইমান ধুনীয়া হৈছে। ইয়াতে এইখিনি খাব পৰা অৱস্থাত হৈ গ'ল। এনেকৈ এইখিনি আমি গৰমে গৰমে খাব পাৰিম। একদম সহজতে বনাব পৰা ৰেচিপিটো কৰি দিলোঁ। স্নেক্সত আপোনালোকে খাব পাৰিব, সৰু ল'ৰা ছোৱালীকো দিব পাৰিব। একদম ইজি, হয়তো কাবুলি বা চানা চবেই বইল কৰি খাই পিঁয়াজ দি পেলাই, কিন্তু মই ভাবিলোঁ অকণমান চটপটা কৰি দিওঁ। তো চাওক কেনেকুৱা দেখা পাইছে এতিয়া। থেংক ইউ ছ' মাছ মোৰ ভিডিঅ'টো চাই থকাৰ বাবে। আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে, ৰেচিপিটো আপোনালোকে ঘৰত ট্ৰাই কৰিব, আপোনাৰ ল'ৰা ছোৱালীকো খুৱাব। তো তেওঁলোকে কেনেকুৱা পালে খাই সেইটোও জনাব। আৰু এনেকৈ মোক উৎসাহিত কৰি থকাৰ বাবে ধন্যবাদ। আৰু আগলৈও আপোনালোকে যাতে মোৰ ভিডিঅ' কেনেকুৱা ধৰণৰ চাব বিচাৰে মোক জনায়, যাতে মই মোৰ ফালৰ পৰা ট্ৰাই কৰোঁ অলপমান ভাল ভিডিঅ' আপোনালোকৰ ওচৰলৈ আনিবলৈ, ভাল ৰেচিপি আপোনালোকৰ ওচৰলৈ আনিবলৈ। আৰু এতিয়াও যদি মোৰ কোনো এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু তাতে লাগি থকা বেল আইকনটো ক্লিক কৰিব। থেংক ইউ ছ' মাছ ফৰ ৱাচিং।